হয় নিশ্চিতভাৱে আচলতে ৰাজ্যবাসীয়ে কেনেদৰে বানত কক বকাই আছে আমি দৃশ্য দেখুৱাই আছোঁ প্ৰতিটো প্ৰান্তৰ পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ইতিমধ্যে দেখুৱাইছে আমি তিনিচুকীয়াৰ পৰা দেখুৱাম তিনিচুকীয়াৰ যিহেতু গুইজান অঞ্চলৰ যিসমূহ ডিব্ৰু ডাঙৰী নৈ সেই নৈ কাষৰীয়া যিসমূহ অঞ্চল আছে সেই অঞ্চলসমূহ এতিয়াও আচলতে বানত বিধ্বস্ত হৈ আছে আৰু বানত সম্পূৰ্ণৰূপে কক বকাই আছে লোকসকল আৰু এই অঞ্চলটো আচলতে খামটিগোৱালী অঞ্চল এই খামটিগোৱালী অঞ্চলৰ লোকসকলে কেনেদৰে আচলতে বানত কক বকাই থাকিবলগীয়া হৈছে আৰু এই কেনেদৰে আচলতে ইখন গাঁৱৰ পৰা সিখন গাঁও সম্পূৰ্ণৰূপে সংযোগ সংযোগ বিচ্ছিন্ন হৈ পৰিছে আৰু যিটো পথত আমি থিয় হৈ আছোঁ এই পথটো হ'ল মূল পথ এই পথটোৱেদি আচলতে গুইজানৰ পৰা আদি কৰি যি চহৰ অঞ্চলৰ আচলতে কানেক্টিং যিটো পথ সেই পথটো কিন্তু ইতিমধ্যেই সম্পূৰ্ণৰূপে বুৰ পানীত বুৰ গৈছে আৰু একমাত্ৰ আচলতে টুলুঙা নাওখনেই সম্বল বুলি ক'লে আচলতে ভুল নহ'ব যিহেতু ইয়াত অন্য ঠাইৰ কোনো ধৰণৰ গত্যন্ত্ৰ নাই এই টুলুঙা নাওখনেই এইসকল লোক ইয়াৰ পৰা সাজু কৰি আচলতে পেট পৰ্বতাবলগীয়া হৈছে জীৱন পৰ্বতাবলগীয়া আছে আচলতে কিমান দুৰ্বিসহ জীৱন কটাবলগীয়া আছে এইসকল লোকে ইয়াৰ পৰা আমি দৃষ্টিগোচৰ কৰাইছোঁ আচলতে চৰকাৰৰ প্ৰতিটো প প্ৰতিটো বানতে এনেদৰে এইসকল লোক বিধ্বস্ত হয় আৰু হাতত কোলাত কেঁচুৱালৈ এনেদৰে আচলতে টুলুঙা নাৱেৰে বিপদসংকুল পথেৰে আচলতে যাত্ৰা কৰিবলগীয়া আছে আৰু ভাগ্যই দেখুৱাই আছে সেই মোৰ যিছ আচলতে জীয়া এখন ছবি এয়া আচলতে এইসমূহ সমস্যা আজিৰ সমস্যা নহয় প্ৰতিটো বানত বিধ্বস্ত হৈ প্ৰতিবাৰে আচলতে এই পথটোৱেদি বানত এনেদৰে আচলতে বিপদসংকল্প পঠাই যাবলগীয়া হয় এইসকল লোকৰ দুৰ্দশা আচলতে ৰজাঘৰীয়া কিয় আচলতে দৃষ্টিগোচৰ কৰা নাই বা দেখুওৱা নাই আমি ইয়াৰ পৰা দেখুৱাইছোঁ আচলতে প্ৰতিটো বানত আছে কেনেদৰে বৃদ্ধ হয় এইসকল সমস্যাৰ বাবে সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত চৰকাৰে কিন্তু আজিও কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু এইসকল লোকৰ আমি মন্তব্য ল'ম তাৰ আগতে আমাৰ আদিবাসী ছাত্ৰ সন্থাৰ সম্পাদক আছে সভাপতি আছে নেতৃবৰ্গ আছে তেখেতলোকৰ মন্তব্য ল'ম যিহেতু এইসকল লোক এইসকলে আদিবাসী ছাত্ৰ সন্থাই বিভিন্ন সময়ত বা আদিবাসী লোকসকলে বিভিন্ন সময়ত আচলতে প্ৰতিবাদ জনাই আহিছে বা দাবী জনাই আহিছে চৰকাৰৰ ওচৰত দাবী জনাই আহিছে সেইদৰে এইসমূহ সমস্যা সমাধানৰ ক্ষেত্ৰত তাৰপিছত কেনেদৰে আচলতে সঁহাৰি পাইছে স্থানীয় যিগৰাকী বিধায়ক সেইসমূহ বিধায়ক আচলতে এই স্থানলৈ আহিছে নাই সেইবোৰ মন্তব্য ল'ম প্ৰথমতেই আপোনাৰ পৰা মন্তব্য ল'ম যিহেতু ইমান এটা বিপদসংকল পথে এইসকল লোক জীৱন প্ৰ বতৰাবলগীয়া হৈছে আপোনালোকৰ এই অঞ্চলসমূহত স্থানীয় যিগৰাকী বিধায়ক বা চৰকাৰী কেনেধৰণে আচলতে সহায় সহযোগিতা আগবঢ়াইছে আপোনালোকৰ এই বানৰ হয় আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে যে আমি এই যি ভিতৰুৱা অঞ্চল যিহেতু এই অঞ্চলখন গুইজানৰ পৰা খুব বেছি খুবেই মানে আমাৰ চাৰি পাঁচ কিলোমিটাৰ মানে হ'ব তো এই যেতিয়ালৈ যেতিয়া তেওঁলোকে আমাৰ মানে জিলা প্ৰশাসন বা আমাৰ অঞ্চলৰ যি সমষ্টিৰ বিধায়ক তেওঁলোকে যেতিয়াই পৰিদৰ্শন কৰিবলৈ আহে আমাৰ বান বানক্ৰান্ত পৰিয়ালসমূহ কেনেদৰে মানে শিবিৰ পাতিছে বা কিবা এটা তেওঁলোকে পৰিদৰ্শন কৰিবলৈ আহে কিন্তু এই অঞ্চললৈকে তেওঁলোকে আহি নাপায় কিয়নো কাৰণ ইয়ালৈকে আহিবলৈ আমাৰ বিভিন্ন মানে আমাৰ বাগিচাৰ মাজত যোগৰ ব্যৱস্থা যোগাযোগৰ ব্যৱস্থা মানে প্ৰায় মানে বেছি ন থাকে ইয়াৰ পৰা আমাৰ দলং প্ৰায় যিমান কেইখন দলং আছে দলং প্ৰতিটো দলঙতে পানী থাকে আৰু সেই তাৰ কাৰণে গাড়ী চাড়ী আহিব পৰা নাযায় সেইকাৰণে তেওঁলোকে ইয়ালৈকে আহিব নোৱাৰে আৰু এই অঞ্চলটো আমি মানে প্ৰায় তেওঁলোকৰ ডিষ্ট্ৰিবিউচন নহয় যে এইটো এটা ভিতৰুৱা অঞ্চল তেওঁলোকে ইয়াৰ ডিষ্ট্ৰিবিউচন হয় তাৰ কাৰণে মানে ইয়াৰ ৰাইজ বাৰুকৈ প্ৰতি বছৰে এক বছৰ কমেও মানে আমি পাঁচ ছয় বাৰমান বানৰ কবলত পৰে আৰু তেওঁলোকে ভুগি ভুগিবলগীয়া হয় জীয়াতো ভুগি আহিবলগীয়া হয় আমি নিশ্চিতভাৱে আমি যেতিয়া আচলতে এই পথে আহিছিলোঁ তেতিয়া আমি দেখিছিলোঁ পথটো আচলতে অতি পথেৰে নে পুখুৰীৰ তেনেধৰণে এক অৱস্থা সেই পথে আমি আগুৱাই আহিছিলোঁ এই পথে যেতিয়া আমি বাতৰি সম্প্ৰচাৰ কৰিবলৈ আহিছিলোঁ এই স্থানলৈ তেতিয়া দেখিছিলোঁ যথেষ্ট যি পথ সেই পথটোৱে এতিয়া এনেদৰে আহিবলগীয়া হয় এতিয়া সেইখন লোক আচলতে নিজৰ ঘৰখনৰ বাবে উপাৰ্জনৰ একমাত্ৰ পথ ওলাই যাব লাগে এই পথটোৱেদি কিন্তু যাব নোৱাৰা এক অৱস্থা আনকগৰাকী আছে সভাপতি আছে কি ক'ব যিহেতু আমি আহিছিলোঁ আপোনাৰ আপোনাৰ লগতে যিহেতু আহিছিলোঁ এই পথটোৱেদি যিহেতু এনে এক পথ সেই পথটোৱেদি আচলতে গৰু ছাগলী যাবলৈ অসুবিধা হ'ব তেনে এটা পথে আপোনালোকে জীৱন সদায় আচলতে দৈনিক জীৱন যাপন কৰিবলগীয়া হৈছে কয় নিশ্চয় আপুনি যেতিয়া মোৰ লগত আহি আছিলে আপোনাৰ নিশ্চয় চালে পথখিনি কি অৱস্থা আমাৰ আজি খামটিগুৱালি অঞ্চলত বুলি ক'লে এইটো মেডিকেল আৰু ইয়াত আমাৰ এটা সাধাৰণ এটা ভেন চলে সেই ভেনটো হয় আমাৰ এম্বুলেঞ্চ যদি আমাৰ ইয়াত যদি কেতিয়াবা যদি কোনোবা পেসেনে ওলালে তা আপনি নিজে চাওক যে এইখিনি এইখিনি দলংট কেনা পার হয় মানুষ যাব আর ইয়াত যদি এজাক বরখুণে পড়লে হাঁ নচরা অবস্থা হয়ে যায় এইখিনি পানি আর অলমান পান এজাক পানিতে মানে মানুষের ঘর পানি সোমায় যায় আর যদি এই দলংট ইমানখিনি পানি থাকলে ইয়াত নাও চলা ব্যবস্থা নেব কারাখে নাও আছে যদি আহি বেচেরা হাতি রাতে হোক বা দিনত হোক যেন সহায় করে তো আর এইখিনি ক্ষেত্রে আমি বারে বারে সরকার তথা আপনার জেলা প্রশাসন আর আমার স্থানীয় বিধায়ক বারে পর্তি আমি স্মাৰক পত্ৰ দি আছোঁ দি আছোঁ কিন্তু তথাপিও আমাৰ বাগিচা অঞ্চলৰ মানুহখিনিক মাহীমাহ চকু দিশে চাই আছে কিয়নো আমি এই কথা আজিলৈকে বুজি পোৱা নাই আমি গোসাঁই পুল দলং আমাৰ ফেক্টৰী দলংখিনিক আৰু এই পদসমূহে নলনী গেটৰ পৰা মূল মূল গেটৰ পৰা লৈ খাম্তিগলি গেটৰ লগে লগে পদৰ কাৰণে বাৰে পৰ্তি গৈ আছোঁ কিয়নো এইটো গেটত সোমাই কিনে আপুনি ডাইৰেক্টলি এইটো দিনজান কানেক্টান দিনজান ৰোড মেইন ৰ'ডটোত কানেক্টিং হয় সেই কথাটো সিহঁতি কিয় বুজি পোৱা নাই আমি বুজি বুজিব পৰা নাই সেইটো আপোনাৰ মাধ্যমত আমি আজি ক'ব বিচাৰোঁ যে চাওক এই পদৰ আজি কি অৱস্থা আপোনালোকে আপোনালোকে আজিলৈকে আজি তিনিদিন হৈ গ'লে ইয়াত বানপানী হৈ আছে কিন্তু আমাৰ স্থানীয় বিধায়ক আজিও পৰ্যবেক্ষণ কৰিব অহা নাই বা চাই যোৱা নাই যে কি অৱস্থা হৈ আছে মানুহৰ ত' সেইটোৱে আপোনালোকৰ পৰা আমাৰ অনুৰোধ যে এই দলংখিনি আৰু এই পদখিনি অতি শীঘ্ৰে কিবা এটা ব্যৱস্থা ল'ব লাগে অসম চৰকাৰ তথা ভাৰত চৰকাৰে নিশ্চিতভাৱে আচলতে সঁচাকৈ অতি এইটো দুৰ্ভোগ ভোগলগীয়া আছে দুখ লগা এখন জীয়া ছবি যিখন আচলতে যিটো পথ সেই পথ দিয়েদি যদি আন এটা পথ আছে যি দু গুইজানৰ যিটো বা দিনজান সংলগ্ন যিটো পথ সংযোগী যিটো পথ সেই পথটো কিন্তু সম্পূৰ্ণৰূপে প্ৰায় বানত বিধ্বস্ত হৈ থাকে কিন্তু আনটো পথ সেইটো আছে বিকল্প এই পথটো কিন্তু যদি নিৰ্মাণ কৰে নিশ্চিতভাৱে এইসকল লোকৰ যথেষ্ট সুবিধা হ'ব কিন্তু আজি পৰ্যন্ত চৰকাৰে ইখনৰ পিছত সিখন চৰকাৰ গ'ল চৰকাৰ যোৱাৰ পিছতো কিন্তু ইখন এখন এখন চৰকাৰে আচলতে এইসমূহ স্থান কেতিয়াও উন্নয়ন বা পথসমূহ উন্নয়নৰ ক্ষেত্ৰত বা ৰাইজৰ সুবিধাৰ ক্ষেত্ৰত এইসকল লোকৰ সুবিধাৰ ক্ষেত্ৰত কেতিয়াও আচলতে কোনো ধৰণৰ ফুটা কৰি এটা আজি পৰ্যন্ত আগবঢ়া নাই আচলতে সঁচাকৈয়ে এক লাজ লগা এখন ছবি যদি সম্ভৱ হয় ভাগ্যক আমি সেইসমূহ দৃশ্য দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এইসকল লোক যিসকল লোক দেখা পাইছে সেই যি পথটো ইমূৰে ৰৈ থকা লোকসকল দেখা পাইছোঁ ভাগ্যই কেমেৰাত দেখুৱাব এইসকল লোক ইয়াৰ পৰা যাবলৈ যিহেতু কোনো ধৰণৰ সুবিধা নাই সেইবাবে এইসকল লোক ইয়াৰ পৰা যাবৰ বাবে এখন তুলুগা নাৱৰ বাবে ৰৈ থাকিব লগা হৈছে প্ৰায় তিনি দুই তিনিজন লোক এনেদৰে অনা নিয়া কৰি বা একে একেখন নাৱেৰে অনা নিয়া কৰি থাকিব লগা হৈছে তেনেস্থলত এইসকল লোকৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে আৰু ঘৰৰ ভিতৰত সম্পূৰ্ণৰূপে পানী এইসকল চৰকাৰী কিবা সাহায্য দিছে নিবা মহিলাগৰাকী আছে যদি সম্ভৱ হয় তেখেতে যদি মন্তব্য ল'বলৈ সম্ভৱ হয় তেন্তে তেখেতৰ কাষলৈ যাম যে এই ক্ষেত্ৰত আপোনাৰ যিহেতু চৰকাৰী কিবা সাহায্য দিছে নাই প্ৰশাসনৰ ফালৰ পৰা সাহায্য আহিছে নাই এতিয়ালৈকেতো আমি একো সাহায্য পাবলৈ সক্ষম হোৱা নাই তথা আমাক শিবিৰ পাতিবলৈ কৈছিলে মই মানুহখিনিক যিমানখিনি ওখ ঠাইলৈ যাবলৈ কোৱা হৈছিলে গৈছে কিন্তু মই আপোনাৰ জিলা প্ৰশাসনৰ লগতো যোগাযোগ কৰিছোঁ মেজিষ্ট্ৰেটৰ লগতো যোগাযোগ কৰিছোঁ কালি মই মেজিষ্ট্ৰেট বাইদেউৰ লগত কথাও পাতিছোঁ মই কৈছোঁ যে আপোনালোকৰ যোনটো ফিল্ড ভিজিট কৰে তেখেতে আমাৰ বাগিচাৰ মেইন ঠাইলৈকে যাবলৈ সক্ষমেই নহয় তো আপোনালোকক কেনেকুৱা ৰিপ'ৰ্ট কৰিব যে আমাৰ মানুহখিনিৰ ঘৰত পানী সোমাইছে নে নাই সোমোৱা সিহঁতি মোক মেজিষ্ট্ৰেট বাইদেউ তাত ডিজিষ্টাৰ মেনেজমেণ্টৰ বাইদেউও কৈছে যে তোমালোকৰ তাত আমাৰ ফিল্ড ভিজিটৰ অফিচাৰ গৈছে ফিল্ড ভিজি কৰি আছে ফিল্ড ভিজিট হৈ আছে তোমালোকৰ ফিল্ড ভিজিটৰ ৰিপৰ্ট পোৱাৰ লগে লগে কিবা এটা ব্যৱস্থা ল'ব কিন্তু ফিল্ড এটা ব্যৱস্থা কৰিব কিন্তু এতিয়া আচলতে সেই তিনিদিন পাৰ হৈ গ'ল ব্যৱস্থা হোৱা নাই এয়া আচলতে প্ৰকৃত ছবি যিখন আৰু দেখুৱাই আছোঁ আমি তিনিচুকীয়া জিলা প্ৰশাসনেই হওক বা যি ইয়াৰ যিগৰাকী জনপ্ৰতিনিধি সেইগৰাকী জনপ্ৰতিনিধিয়ে এই পৰ্যন্তলৈকে কিন্তু কোনো ধৰণৰ এইসকল লোকৰ ব্যৱস্থা কৰা নাই ভাগ্যৰ কেমেৰাত সম্পূৰ্ণৰূপে দৃশ্য বন্দী হৈছে আৰু আমি দেখুৱাই যাম ইয়াৰ আচলতে ভিতৰৰ যিসমূহ অঞ্চল বা দধিয়া লাইক অঞ্চল আছে সেইসমূহ দুৰ্দশা আছেই সেইসমূহ দুৰ্দশাও আমি দেখুৱাম কিন্তু ইয়াৰ পৰা আমি যিসমূহ অঞ্চল ইতিমধ্যে দেখুৱালোঁ যে নলনী এইসমূহ অঞ্চল বা খামটি গোৱালি যিসমূহ অঞ্চল গুইজানৰ আশে পাশে থকা কেইবাটাও অঞ্চল এতিয়াও আচলতে বিস্তীৰ্ণভাৱে বানত বানত বুৰ গৈ আছে এইসকল লোক আচলতে এতিয়াও চৰকাৰে সাহায্য প্ৰদান কৰি এইসকল লোক আচলতে সকাহ দিয়াৰ ব্যৱস্থা কৰক আচলতে আমিও প্ৰাগ নিউজে আহ্বান জনাইছোঁ যে যাতে এইসকল লোক আচলতে ইয়াৰ পৰা যাতে মুক্তি পাব পাৰে এটাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰক